পিলি পুৰা বিহু নাচনীৰ নিচিনা ড্ৰেছ চেছ লগে কি তাৰমানে কি কৰিছ আপি নাই ঠেকুনা কি কৰিবি ঠেকুনা এদি খাম বোলে সঁচাই কচোন কি কৰিবি কাকাৰ গাটাৰ মাটি আনবি কিহৰ কাৰণে কাতি বিহুত কি কৰে হেল্ল' বন্ধুসকল ৱেলকাম বেক টু মাই ছেকেণ্ড চেনেল ডনছালৈ লাইফ ষ্টাইল এণ্ড গুড মৰ্ণিং এভৰি ওৱান পিলিয়ে মই যাই আছোঁ আৰু শাৰী পালোঁ ঘুমি উঠিলোঁ উঠি পেলাই কি মানে পিলিয়ে মই এক ঠাইত যাই আছোঁ ঠেকুনা চেকুনা লৈ মানে আজি কাতি বিহু কঙালী হয়নে নহয় কাতি বিহু মানে ওৰফে কঙালী বিহু এই বুলিয়ে সাৱধান কোনোবা হাগি চাগি থৈ দিব খোজ দি যেতিয়া আমি মানে সৰু আছিলোঁ মানে মোটামুটি সৰু আৰু টিকলা 5 বছৰ 6 বছৰ 7 বছৰ সেনেকুৱা আছিলোঁ পুৱাই উঠোঁ পিছদিনাখনে কাতি বিহু বুলি গম পাওঁ আগদিনাখন ৰাতি ফটাফট শুই যাওঁ শুই যাই উঠি পেলাই পুৱা হোৱাৰ লগে লগে একদম ঢেকুনা চেকুনা লৈ একদম একেলগে দাউৰ মাৰোঁ আমাৰ মানে চাইল্ডহুড ফ্ৰেণ্ড আছিল বহুতকেইটা একেলগে লগ হৈ পেলাই দাউৰি আহি পেলাই পুৰা কাকৰা গাটা বিচাৰোঁ কাকৰা গাটাত পুৰা হাত ধৰি পেলাই পুৰা কোমল কোমল মাটিখিনি উঠি পেলাই লৈ আহোঁ লৈ আহি পেলাই সেইখিনি পিঠা বনাই দিওঁ তাৰমানে পিঠা টাইপ মানে এনেকৈ ভিঠি টাইপ বনাই তাতে তুলসী মানে এই বনালে আপোনালোকে দেখা পাবই সেনেকুৱা কৰোঁতে একদিন কাকৰা গাটাত হাত ভৰি দিওঁতে সঁচাই কাকৰা এটা আছিল আহি পেলাই দিলা নহয় আঙুলিত চেপা মাৰি হাৱা ৰোৱা কান্দা কাটা বাকী নাই আজি পিলিক কাকৰাই নাচে পিলিয়ে হ'ল দেচোন বাৰু বিচাৰি পাওঁ না কাকৰা গাটা যিমানগিলাক কাকৰা গাটা পাইছে চব বেলেগে উলিয়াই উলিয়াই লৈ গৈছে পিলি এই নভৰা মুখ লৈ লৈ গৈছে চবে সেইখিনি মাটি আনোতে তোৰ ভাগৰ লাগি গ'ল টানোতে টান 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 মই চাব নালাগে দে তয়ে টান অ বেলি আৰু কিমান বাকী হাতত লাগি লাগি অলপমান পানী দি লওঁ এইকেইটা কি বুলি কয় বুলি আমাৰ কি হ'ব ইয়াৰ নিয়মমতে চাকি বনাব লাগে ইয়াৰ মাটি দি নিজে ঘৰতে চাকি বনাব লাগে বনি উঠি পেলাই কি শুকাব লাগে শুকাই উঠি তেল দিব লাগে দি উঠি পেলাই কি গধূলি টাইমত ইয়াতে জ্বলাব লাগে তুলসীৰ তলত তুলসী গছ আছে সৰুতে মানে পুৰা বনাইছিলোঁ এনেকুৱাকৈ ইয়াতে আকৌ তুলসী গছৰ পুলি ৰুই দিয়া যাব দি উঠি কিনে চাকি জ্বলাই দিয়া যাব আমাৰকৈ এটা ভিঠি বনাবি বনাৰ পিছত সেইটোত তুলসীডাল থাকিব সেইডাল তুলসীৰ তলত এই এইটো গোটেই কাটিৰ মাহটো গোটেই চাকি দিব লাগিব বাকীগিলাক দলিয়াই পেলাব লাগিব এই বগৰাই বগৰাই তেতিয়াৰ পৰা বনাওৱাই হোৱা নাই এই ইমান কষ্ট তই আৰু হেৰি হ'বি মেকানিক ইঞ্জিনিয়াৰ হ'বি হে গাড়ী বনাবি হে ঘৰ বনাবি তই এইকেইটা বনাওঁতে হাহাকাৰ লাগছে চালে দা তই বনাইছিলি নে নাই আগতে আগতে বনাইছিলোঁ এতিয়া দেখা পাই কিবা মনটো বেয়া লাগছে মানে আগলৈকে মনত পৰিছে আগতে টাউন বনাইছিলি নে মুখ চুখ লৰোৱাই আছিলোঁ এই কাকৰ হৈ কাটাৰ মাটি আনিবা সেই বস্তু গোটাই পথৰ খান পালিয়ে ভাল লাগে তাৰমানে চবৰে এটা ষ্টেজ থাকে চবৰে এটা সময় থাকে চব কাম কৰাৰ হয়নে নহয় পিলি পুৰা বিহু নাচনীৰ নিচিনা ড্ৰেছ চেছ লগে কি তাৰমানে ফটো ও এইটো ড্ৰেছত মানে কাতি বিহু বুলি পিলিয়ে ফটো উঠিলা ইনষ্টাগ্ৰামত ৰিলচ বনালা আৰু এতিয়া মই যাই আছোঁ দৰঙৰে বদলগুৰি হাজৰিকাপাৰাত মথেনিত যাম মানে শলা চাকি ভালকৈ জ্বলাবি আৰু শলা চাকি পথাৰত দিবি গোটেই ঘৰত দিবি আৰু খেতি বাতি যাতে আমাৰ ভাল হয় এই ভঁৰাল ঘৰ যাতে পূৰা মানে ভৰ্তি হৈ থাকে তাৰে কামনা কৰি দীঘলকৈ এটা হাঁহ ল'বি দেই ল'বি নে নল হা উবুৰি হৈ ভালকৈ কিয় তোক নিব লাগে নেকি ঘৰৰ কামবিলাক কোনে কৰিবই
মইটা উপায় নাই কানে যাব লাগা হৈছে ভাত খাবা লাগি মাছি মক এখাস এ ঘৰত এখাস ভাত কমিলিয়া কমাও আৰু এটা নাছনি এটো আকো হেউজিয়া কালৰৰ ড্ৰেছ পিন্ধা নাছনি কিহৰ কাৰণে আইছা প্ৰসংগটো কৈ দিয়া কিহৰ কাৰণে আইছা ফটো উঠবা আৰু ৰিলছ কৰবা লাগি দুটা নাছনি একেবাৰে বা এই ইনাখনে এপেমান আছিলে এই খেচ গুটিয়া এই কি মস্ত মস্ত হ'ল চাইছো বাৰু আইনো ঘৰত যাবি নেকি আজি থাক কিয়া মায়ে পাৰ্মিশ্যন নাই নেকি এইকেইটা দিন মানে আগতকৈ অলপমান ঘূৰা ফুৰাটো কমাইছোঁ ভাত খাব মাতিছিল যিহেতু আহিলোঁ আৰু হ'লেও মথেনি অলপমান চাই উঠি পেলাইকি ঘৰক লাগি যাই থাকোঁ কাৰণ দেৰি হ'লে বহুত জাম হৈ যায় মথেনিত আৰু আগতে মই মথেনিৰ ভিডিঅ' এটা বনাইছোঁহে ডেছক্ৰিপশ্যনত লিংকটো দি দিয়া গৈছে আপোনালোকে ডেছক্ৰিপশ্যনৰ লিংকটোত গৈ কিনে মথেনিৰ সম্পূৰ্ণ ভিডিঅ'টো চাব পাৰে আজি আৰু মথেনিৰ ভিডিঅ' বনোৱা নাই বেয়া নাপাব আপোনালোকে এতিয়া ঘৰত গৈ মই আহি পাওঁতে অলপ দেৰি হ'ল পথাৰে চথাৰে চবতে শলা চাকি দিলে আৰু এতিয়া ঘৰত দিব আৰু আমাৰ পূৰা এওঁলোকে মানে ধুনীয়াকৈ যোগাৰ কৰিছে আৰু আগতে ঘৰৰ ফেমিলি মেম্বাৰবিলাক বহুত আছিল আমাৰ আৰু একদম বহুত বেছিয়ে ভাল লাগিছিল আজিকালি আৰু কম ফেমিলি আৰু এনেকৈ আৰু কাতি বিহু